এটা অংক আহিছিলে প্ৰকৃত ভগ্নাংশ কোনটো লিখিব দিছিলে 1/2 হ'ব, তাৰমানে কি হয় সৰহটো যাৰ ডাঙৰ হয় লগতকৈ, এইটো এনচাৰ আছিলে। এনেকুৱা এটা কুৱেশ্যন আহিছিলে, কি কৰিম আমি, এইটো ডাইৰেক্ট পূৰণ কৰিম। 9 8 গুণ কিমান হয়? 72 হয়। দশমিকৰ পিছত ইয়াত তিনিটা ঘৰ আছে, ইয়াত এটা আছে, গতিকে টোটেল কেইটা ঘৰ থাকিব লাগিব? 4টা। ইয়াত আমি 72 অকল দুটাহে পাইছোঁ আৰু দুটা আগত দি দিম 0.0, তেতিয়াহ'লে সেইটোৱে হ'ব আমাৰ এনচাৰ। এইটো এনচাৰ আছিলে, শুদ্ধ উত্তৰটো হ'ব। আৰু এটা অংক আহিছিলে, এ বি দৈৰ্ঘ্য 5 চেণ্টিমিটাৰ, এ চি লৈ দৈৰ্ঘ্য কিমান আছিলে? 3 চেণ্টিমিটাৰ আছিলে, আৰু এই 3 চেণ্টিমিটাৰটো কি কৈছিলে? 6% বঢ়াই দিছিলে। তাৰমানে কি কৰিব? 3 6% বঢ়াই দিব। আমি 6% মানে কি জানো? 6/100, কি হ'ব? 3 থাকিব আৰু ওপৰত 3 6 পূৰণ কৰি 18, তলত 100, 3 হ'ল প্লাছ 18ক 100 ডিভাইড কৰিলে কি হ'ব? 0.18 হ'ব। তাৰমানে দুইটা প্লাছ কৰিলে কিমান হ'ব? 3.18 হ'ব। তো বাকীডাল কি হ'ব? 5ৰ পৰা বিয়োগ কৰি দিলে হ'ল, তো বাকীডাল কিমান হয় ওলাই যাব? 10ৰ পৰা 8 গ'লে 2 থাকিল, ইয়াতে কিমান থাকিব? 9ৰ পৰা 1 গ'লে 8 থাকিল, আৰু 1.82 হৈ গ'ল। কিন্তু আচলতে আগতে প্ৰথমতে কি আছিলে? এইডাল যিডাল চিবিডাল প্ৰথমতে কিমান আছিলে? 2 চেণ্টিমিটাৰ আছিলে, গতিকে 2ৰ পৰা বিয়োগ কৰক 1.82, 10ৰ পৰা 2 গ'লে 8 থাকিল, 9ৰ পৰা 8 গ'লে 1 থাকিল, আৰু এইটোৱে হ'ব। তেতিয়াহ'লে কিমান পাৰ্চেণ্ট বৃদ্ধি বাঢ়া হৈছে সুধিছে? চেঞ্জ কিমান হ'ল? 1.18 হৈছে। আছিলে কিমান? 2, 100 পূৰণ কৰিব লাগিব, 2 100 পূৰণ কৰিম, 50 পাম কাটাকাটি কৰিলে। এতিয়া 50 আৰু 18 পূৰণ কৰিলে কিমান হ'ব? 9.00, এইটো এনচাৰ হ'ব, 9%। ত্ৰিভুজৰ উপাদানকেইটা সুধিছিলে, মৌলকেইটা সুধিছিলে, আমি কেইটা লিখিম? 6টা হ'ব এনচাৰ। নেক্সট এটা কুৱেশ্যনত আছিলে, 10% কি কৈছিলে? ৰেহাই দিছিলে, আকৌ 30% লাভ কৰিছিল, তাৰপাছতে কি হৈছিলে? তেখেতৰ লাভ কিমান হৈছে সুধিছিলে। সেইসকলে কেনেকৈ কৰিব লাগে? 30 - 10 কৰিম আৰু প্লাছ কৰিম, তলত 100 লিখিম, ওপৰত 10 আৰু 30 পূৰণ কৰিম, কিন্তু 10টো যিহেতু ৰেহাই গৈছে, ইয়াত কি দিম আমি? মাইনাছ এডাল দিম, মানে -10 × 30 কৰিম। 30ৰ পৰা 10 গ'লে কিমান থাকিব? 20, আৰু ইয়াত কি হ'ব? ওপৰত 100 হ'ব, তলত 100 হ'ব, ওপৰত 10 আৰু 3 30, 300 হ'ব, 0000 গ'ল, তাৰমানে 20 - 2 20 - 3 কিমান হ'ব এনচাৰ? 17% 1.44 ডিভাইডেড বাই 1.2 আছিলে, আমি এনেকৈ যদি লিখি লওঁ 1.44 ডিভাইডেড বাই 1.2 লিখোঁ, কি হ'ব? ওপৰত মানে তলত দশমিকটো এঘৰ পিছুৱাই দিলোঁ 12 হ'ল, ওপৰতো এঘৰ পিছুৱাই যাব 14.4 হ'ব, 12 দিয়া কাটিম, এবাৰ যাব, তাৰপিছত দশমিকটো উঠি যাব, 12 পাবলৈ 2 ৰ'ল 24, তাৰমানে কিমান হ'ব? 2, এনচাৰটো 1.2 হ'ব। ট্ৰেপিজিয়ামৰ কি কৈছিলে? হাইট দিয়া আছিলে 8, আৰু যিকেইডাল বাহু আছিলে সমান্তৰাল নোহোৱা বাহুকেইডালৰ যোগফল দিয়া আছিলে, চাম কিমান দিয়া আছিলে? 16, তো আমি কি উলিয়াব দিছে? এৰিয়া উলিয়াব দিছে, এৰিয়া সূত্ৰটো কি আছিলে? 1/2 × এই উচ্চতা লিখিব লাগিব 8, আৰু যিকেইডাল বাহুৰ যোগফল দিয়া আছে সেইকেইটা লিখিব লাগে, কাটাকাটি কৰিম, 16ক 2 আঠ পা যাব, 8 8 গুণ কিমান? 64, তাৰমানে 64 cm², 7/8 -8/11, এটা লসাগু ল'লে হ'ল, 8 আৰু 11ৰ লসাগু 88 হ'ব, এই 7ৰ লগত 11 পূৰণ কৰিলে কিমান হ'ব? 77 হ'ব, আৰু 8ৰ লগত 8 পূৰণ কৰিলে 64 হ'ব, তো কিমান হ'ব? তলত 88 হ'ব, ওপৰত বিক কৰিম, 7 5 গ'লে 3 থাকিল, আৰু 7 5 গ'লে 1, মানে 13/88 এইটো এনচাৰ হ'ব। যুগ্ম, অযুগ্মটো কৰিছিল একেবাৰে সহজ কথা, একক অংশত যিটোত কি আছিলে, মই প্ৰশ্নটো পাহৰি গৈছোঁ, যিটো একক অংশত 1 3 5 7 9 ইয়াৰ ভিতৰত যিটো আছিলে সেইটো যদি পাইছে সেই অংকটোৱে শুদ্ধ হ'ব। আৰু এটা আছিলে, অমিল কোনটো লিখা? অমিলৰ গোটেইকেইটা দেখিছিলোঁ, এটা 25 আছিলে, 36 আছিলে, আৰু এটা 64 আৰু এটা 78 আছিলে, এই গোটেইকেইটা বৰ্গ সংখ্যা দি থৈছিলে, কিন্তু 78টো বৰ্গ নহয়, গতিকে এইটোৱে অমিল হ'ব। 9ৰ প্ৰথম 5টা গুণিতকৰ কি উলিয়াব দিছিলে? গড় উলিয়াব দিছিলে। গুণিতক বুলি ক'লে 9ৰ গুণিতক কি কি হ'ব প্ৰথম 5টা? 9 + 18 হ'ব, +27 +36 +45, এই গোটেইখিনি প্ৰথম প্লাছ কৰি ল'ম আমি, কিমান হ'ব? 135, এতিয়া সংখ্যা আছিলে 5টা, গতিকে 135ক কি কৰিব লাগিব? 5ৰে হৰণ কৰি দিব লাগিব, 5ৰে হৰণ কৰিলে কিমান পায়? 27, গতিকে 9ৰ প্ৰথম 5টা গণিতকৰ গড় হ'ব কিমান? 27। অংক আহিছিলে, 5জনে কি কৰে এটা কাম 10 দিনত কৰে, তো এজনে কিমান দিনত কৰে উলিয়াব দিছিলে? একদম সহজ, খালী আমি কি কৰিম? 5 আৰু 10 পূৰণ কৰি দিম, কিমান হ'ব? 5 × 2 = 50, মানে 50 দিনত, এইটো এনচাৰ আছিলে। নেক্সট আৰু এটা প্ৰশ্ন আছিলে, ঘনক এটা কথা কৈছিলে, ঘনকৰ কি কৈছিলে? আয়তন, ঘনকৰ আয়তন দিয়া আছিলে 64 cm³ দিয়া আছিলে, তো আমাক কি উলিয়াবছে? বাহু উলিয়াবছে, আমি আয়তনৰ সূত্ৰ জানো যে কি হয়, এল কিউব ইজ ইকুৱেল 64 cm³, গতিকে কি কৰিব লাগে? এল কিউব যদি 64 কিউব হৈছে, 64 হৈছে, তেতিয়াহ'লে 64ক কি লিখিব পাৰি? 4 কিউব লিখিব পাৰি, অৰ্থাৎ এল ইজ ইকুৱেল কিমান হ'ব? 4, তাৰমানে ঘনকটোৰ বাহু কিমান হ'ব? বাহুৱে উলিয়াব আহিছিলে, আমি 4 cm বুলি লিখিম, এইটো এনচাৰ আছে। এই কুৱেশ্যনটোৰ এনচাৰ হ'ব 4।